মানে বৈঠকৰ অন্তত এনে ধৰণে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে আইডিএফ আৰু কংগ্ৰেছে শ্যামা প্ৰসাদ মুখাৰ্জীক লৈ ৰাজ্যত অব্যাহত আছে ৰাজনৈতিক কেন্দ্ৰিক বিতৰ্ক এবাৰ শ্যামা প্ৰসাদক লৈ বিজেপি চৰকাৰক উভতি ধৰিলে ৰাইজৰ দলে বিজেপি চৰকাৰে অসম বুৰঞ্জী গেৰাকৰণ কৰাত উঠি পৰি লাগিছে বুলি মন্তব্য কৰিলে ভাস্কৰী শইকীয়াই আৰু কবি সৃষ্টি পৰিৱেশ তথা মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ হোৱা চৰকাৰখনে বেলেগ এটা ইছ্যুৰে জনতাক পথভ্ৰষ্ট কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ ৰাইজৰ দলৰ লগতে মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব তথা বিধায়ক জয়ন্তমল বৰুৱাকো তীব্ৰ কটাক্ষ কৰিলে ৰাইজৰ দলে অসমৰ ৰাজনীতিৰ মূল বিষয়বস্তু হ'ব লাগিব কেতিয়া আমি ভেকচিন পাম আমাৰ ৰাজনীতিৰ বিষয়বস্তু হ'ব লাগিব কেতিয়া আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি নিয়ন্ত্ৰণ হ'ব এইদৰে শ্যামা প্ৰসাদ মুখাৰ্জী কেতিয়া অসমৰ ৰাজনীতিৰ বিষয়বস্তু হ'বলৈ দিয়া হোৱা নাই আৰু কোনগৰাকী শ্যামা প্ৰসাদ মুখাৰ্জীৰ কথা তেখেতসকলে আজি বন্দনা কৰি দিছে কোনগৰাকী শ্যামা প্ৰসাদ মুখাৰ্জীক তেখেতসকলে আজি মহিমামণ্ডিত কৰিব বিচাৰিছে তাৰ আমি কিছু তথ্য আমি আপোনালোক দিব বিচাৰিছোঁ প্ৰথমে আমি অসমৰ ইতিহাসৰ পৰা এটা দিব বিচাৰিছোঁ এইখন পত্ৰ অম্বিকাগিৰি ৰায়চৌধুৰীয়ে শ্যামা প্ৰসাদ মুখাৰ্জীলৈ দিছিল অসমৰ মানুহে যেতিয়া স্বাভিমানৰ কথা লাগিছিল অসমীয়া মানুহে যেতিয়া অসমৰ অধিকাৰৰ কথা ক'ব বিচাৰিছিল তেতিয়া শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমৰ মানুহক থাটকা কৰি এক প্ৰভিঞ্চিয়েলিজিম বুলি কৈ এইবিলাক বাদ দিবলৈ কৈ তেখেতসকলে থাট্টা আৰু ইটিকিং কৰিছিল এইজনে আছিল শ্যামা প্ৰসাদ মুখাৰ্জীক যিগৰাকী শ্যামা প্ৰসাদ মুখাৰ্জীক আজি মহিমামণ্ডিত কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ ধেমাধৰাসকল উঠি পৰিল লাগিছে আজি অসম বিধানসভাত কোনে কিমান কথা ক'বলৈ পাব তাৰ এটা সাংবিধানিক নীতি নিয়ম আছে আৰু তাৰ গোটেই কৰ্তৃত্বটো থাকে কাৰ ওচৰত অসম বিধানসভাৰ অধ্যক্ষৰ ওচৰত আজি অখিল গগৈয়ে আজি এগৰাকী নিৰ্দলীয় বিধায়কে কিমান সময় পাব এইটো মুখ্যমন্ত্ৰীয়ে ক'বলগীয়া কথা নহয় তেখেতৰো সীমাবদ্ধতাটো বুজি লোৱা